নমস্কাৰ জনাইছোঁ সকলোকে। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। পুনৰ আপোনালোকৰ বাবে এটা শ্বৰ্ট ভিডিঅ' কৰিছোঁ। ইতিমধ্যে মই আপোনালোকক বিষৰ কথা কৈছিলোঁ, বেক পেইনৰ কথা কৈছিলোঁ, আৰু যিসকলৰ বহুদিন ধৰি বেক পেইন হৈ আছে, আচলতে সমস্যাটো যিমান পুৰণি হয়, যিমান জটিল হয়, সিমানেই সমাধান কৰিবলৈ কিছু সময় লাগে, ইয়াৰ পৰা উপশম পাবলৈ কিছু সময় লাগে। যিসমূহ ক্ৰিষ্টেল মই আপোনালোকক দেখুৱাইছিলোঁ, সাধাৰণতে ক্ৰিষ্টেলসমূহ যদি 24 ঘণ্টাই আমাৰ শৰীৰত লাগি থাকে তেনেহ'লে সোনকালে উপশম পোৱা যায়। আৰু যিসমূহ আমি তাম্বল হিচাপে ব্যৱহাৰ কৰোঁ সেইসমূহ যিহেতু অনবৰতেই আমাৰ গাত লগাই ৰাখিব পৰাটো ইমান সহজ নহয়, গতিকে সেইসমূহ আমি কিছু সময়ৰ বাবেহে শৰীৰত স্পৰ্শ হোৱাকৈ থৈ দিব পাৰোঁ। গতিকে সেইসমূহৰ ফলত কিন্তু কামটো অকণমান আমাৰ লাহে লাহে হয়, কিছু সময় লাগে। আৰু যদি সমস্যা জটিল হয় বা আপোনাৰ যদি বিষ বহু পুৰণি হয়, আপুনি কষ্ট পাই আছে, তেনেহ'লে মই যি তাম্বুল দেখুৱাইছিলোঁ সেয়া ব্যৱহাৰ কৰিব পাৰিবই। তাৰ লগতে আপুনি এনেকুৱা ব্ৰেচলেটো পৰিধান কৰিব পাৰিব। ইতিমধ্যেই কেইবাগৰাকীও মোৰ ভিউৱাৰ্ছে আচলতে ফোন কৰিছিলে, হোৱাটছএপ কৰিছিলে, তেওঁলোকে তাম্বুলৰ কথা সুধি আৰু লগতে ব্ৰেচলেটো তেওঁলোকে চাব বিচাৰিছিলে। গতিকে মই ভিডিঅ' এটাই কৰি দিলোঁ, ভাবিলোঁ সকলোৱে চাব পাৰিব। এনেধৰণৰ যদি ব্ৰেচলেট আপোনালোকে লগতে পৰিধান কৰে, ব্ৰেচলেটডাল পৰিধান কৰিলে যিহেতু 24 ঘণ্টাই ব্ৰেচলেটডাল পিন্ধি থাকিব পাৰিব, তেতিয়া আপোনালোকৰ ৰিজাল্ট আচলতে ফাষ্ট হয়। গতিকে বেক পেইনৰ কাৰণে বহুদিন ধৰি যিসকল বিষত ভুগি আছে তেওঁলোকে এনেধৰণে ব্ৰেচলেটো ব্যৱহাৰ কৰিব পাৰে। গতিকে আজি খুব সৰু এটা ভিডিঅ' আপোনালোকক দিলোঁ, যিহেতু আগৰ ভিডিঅ'টোৰে অংশ থাকি গৈছিল, গতিকে মই আজি আপোনালোকক আচলতে সেই ভিডিঅ'টোৰ লগতে এয়া এড কৰিহে দিছোঁ। গতিকে বিষৰ ক্ষেত্ৰত আগৰ ভিডিঅ'টো যিসকলে চাইছে তেওঁলোকৰ বাবে এইটো ভিডিঅ'। সেই যিকেইটা মই ক্ৰিষ্টেল দেখুৱাইছোঁ তাৰোপৰি এনেকুৱা ধৰণৰ এডাল যদি ব্ৰেচলেট আপুনি পৰিধান কৰি থাকে তেনেহ'লে বিষৰ পৰা উপশম পাব পাৰিব আৰু স্থায়ীভাৱে আপুনি উপশম পাব পাৰিব। কিছু সময়ৰ প্ৰয়োজন হয় যিহেতু, যদি বিষ অতি পুৰণি হয় বা বহুত বেছি যদি ছিভিয়াৰ হয় আপোনাৰ বিষটো, তেনেহ'লে আপুনি এইডাল ব্ৰেচলেট পৰিধান কৰিব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টি চাই ভাল পাইছে। থেংক ইউ।